ফ্রেজ আমি আসলে আছো বিয়া ঘর, বিয়া ঘর মানে দরা আহিছে, দরা ঘর পৰা মানে কথা পাতিবলৈ আহিছে। ফিলিংছ কব পাৰ নে, ওলাই যাবলৈ দিয়া নাই যে। পটল বনিছে, পটল এডোখৰ খাব লাগিব, মোৰ ফেভৰেট হয়। তই এতিয়া ভিতৰত যাওঁ বোলক, আমি চাহ খাবলৈ আছেই, বাকী চবে চাহ খালেই তাৰমানে। আৰু এয়া হৈছে কইনা, মানে হ'বলগীয়া কইনা ওলাই আহিছে হাজবেণ্ডৰ ঘৰৰ মানুহক চফ দিবলৈ, আৰু সকলোকে চিনাকি কৰি দিয়া হৈছে। আৰু এয়া হৈছে তামোল পাণ আগবঢ়াইছে দৰা ঘৰ আৰু কইনা ঘৰ, মানে দুঘৰ মিলি বহিছে, আৰু গোঁসাই ঘৰ তেনেকৈ আগবঢ়াই দুঘৰে তাৰমানে কথা পাতিছে আৰু কি কাৰণে আহিছে। আৰু সেয়া চাওঁ, সকলোকে এবাৰ দেখাই দিছোঁ। আৰু এইফালে আমাৰ কইনাই চুপি চুপি চাই আছে, তাৰমানে তাইও খুব চাবলৈ মন যায়তো। আৰু প্ৰায় নিয়ম হৈছে, আৰু এয়া কইনা বৰ্তাকে শৰাইখন চুই দিছে। এতিয়া কইনা আহি পেলাই দৰা ঘৰৰ মানুহৰ লগত অলপ বহি কথা চথা পাতিছে দেই। মূল্য সম্পন্ন মাকে দুগৰাকী ছোৱালীক মাত লৈ লৈছে, মানে হ'বলগীয়া এগৰাকী এগৰাকী অলৰেডি হৈ আছে। বিয়া খতম হৈ গ'ল ফ্ৰেণ্ডছ, একদম মানে বিয়া নহয় দে, দৰা ঘৰৰ মানুহ গ'ল, সকলোৱে মিলি ফূৰ্তি কৰিছে। দেখিছে একদম বৰ ধুনীয়া ধুনীয়া, আৰু এইফালে আমাৰ নতুন বোৱাৰী দেই, হয়নে? কথাই পাতিব নোৱাৰি আকৌ আহিছে। তুমি কেতিয়া মোবাইল ফোন আছে, কৃষ্ণ স্ক্রিন টাচ ফোন লৈ গৈছে, ৰাম ষ্টীলৰ লাখুটি লৈ গৈ ফুৰিছে, দেখিছে? আৰু বৰষুণ বাহিৰত পুৰা, আৰু খানা পিনা আধা আধি হৈ গ'ল, আৰু আমাৰ এইবোৰ পৰ্ব চলিলে মাংস চাংস লগত, অলপ পিছত ভাতৰ পৰ্ব চলিব আৰু লাহে লাহে। আৰু ফ্ৰেণ্ডছ সবেই এতিয়া অকণমান ফূৰ্তি কৰিছে, এই আপা হয় দেই, আপাই একদম নাচিছে, পূৰা ফূৰ্তি কৰিছে, সকলোৱে নাচিছে, অৱশ্যে সকলো দেখুওৱা হোৱা নাই, আৰু এতিয়া নানাও নাচিছে, দুৰ্গাৰ লগত অকণমান ধুনীয়া নাচিছে। মই বোলো শিকাই দেচোন শিকাই দে, তাই শিকিছে, মই নোৱাৰিছোঁ বুলি কৈছে, আৰু তাৰপিছত লাহে লাহে নাচিছে। আৰু এতিয়া সকলোৱে আমি ভাত খাম, আৰু ভিডিঅ'টো আজিলৈ ইয়াতে শেষ কৰিছোঁ, বাই বাই।